আজি দিনটোত আমি নিযুক্তি 87,402 আমি ভৰি দিলোঁ আৰু 13,000 দিব পাৰিলে মোৰ দায়িত্বটো শেষ হৈ যায় কিন্তু 13,000ৰ পৰিৱৰ্তে এই বছৰটোতে আৰু 20-22,000 নতুন চাকৰিৰ পদ আমি বিজ্ঞাপন দিম আৰু তেনেকে প্ৰত্যেক বছৰতে আমি নতুন চৰকাৰী চাকৰি আমি চেষ্টা কৰি থাকিম যাতে আমাৰ লৰা ছোৱালীবিলাকৰ আশা 1,00,000তে শেষ হৈ নাযায় আমি আৰু আগুৱাই যাব পাৰিম মই আশা কৰিছোঁ যে ছেপ্টেম্বৰ মাহ আৰু অক্টোবৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰতে আমি আৰু 20-22,000 পদত আমি বিজ্ঞাপন দিব পাৰিম তাৰ প্ৰস্তুতি ইতিমধ্যে আমাৰ সম্পূৰ্ণ হৈছে মই অলপ আগতে আমাৰ আৰক্ষীৰ সঞ্চালক প্ৰধানক সুধিছিলোঁ তেখেতে কৈছে মোক যে পুলিচৰ 4,000 এডভাৰটাইজ মোৰ ৰেডি হৈ আছে ছাৰ এই মাহতে দি দিম যোৱাকালি মই এডুকেশ্যন মিনিষ্টাৰক সুধিছিলোঁ তেওঁ কৈছে যে আমাৰ 6,000-7,000 পোষ্ট ৰেডি হৈ আছে আমি সোনকালে উলিয়াই দিম নন্দিতা গাৰ্ডুছা ডাঙৰীয়ানী আছে তেওঁ মোক কৈছে যে 3,000 আমাৰ পাৱাৰ ডিপাৰ্টমেণ্টৰ পোষ্ট আছে ৰেডি হৈ আমি 2 এদিনতে উলিয়াই দিম অৰ্থাৎ এই মাহতে আমি বা মেক্সিমাম অক্টোবৰৰ ফাৰ্ষ্ট উইকৰ ভিতৰত আমি আৰু 20-22,000 পোষ্টৰ আমি বিজ্ঞাপন প্ৰকাশ কৰিম আৰু তাৰ পিছতো নিয়মিতভাৱে বিজ্ঞাপন প্ৰকাশ হৈ থাকিব মই অসমৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়া শুনা সদায় কৰি থাকিবৰ বাবে অনুৰোধ কৰিম কাৰণ অসমত চৰকাৰী চাকৰি আমি অকল মেধাৰ জৰিয়তেই পাব পাৰোঁ আমাৰ সন্মুখত আন ৰাস্তা নাই পঢ়া শুনা মেধাৰ জৰিয়তে আমি চৰকাৰী চাকৰি পাব পাৰোঁ আৰু সেইবাবে আমাৰ ল'ৰা ছোৱালীয়ে যাতে শিক্ষাৰ পৰিৱেশ এটা পঢ়া শুনাৰ পৰিৱেশ এটা ৰাখে তাৰ বাবে আমি অনুৰোধ কৰিম এই 2 এদিনৰ ভিতৰতে অন্তত ছেপ্টেম্বৰ মাহৰ ভিতৰতে আমি প্ৰায় 1,00,000 ল'ৰাক এই বছৰ পৰৱৰ্তী বছৰত আৰু 1,00,000 2,00,000 ল'ৰাক আত্মসংস্থাপনৰ বাবেও আমি নতুন আঁচনি আমি আমাৰ যুৱ সমাজৰ মাজত উলিয়াই দিম যাতে চৰকাৰী চাকৰি আত্মসংস্থাপন ব্যৱসায় সকলো দিশতে আমি সমানভাৱে আগুৱাই যাব পাৰোঁ